গোলাঘাটৰ অকামলোৱা সমন্বয় ক্ষেত্ৰত গৰখীয়া ভোজ। পৰম্পৰাগতভাৱে প্ৰতি বছৰে প্ৰণাঢ্য কাৰ্যসূচীৰে গোলাঘাটৰ সোমটাই সমষ্টিৰ অন্তৰ্গত ঐতিহাসিক সমন্বয় ক্ষেত্ৰ বৰগুৰি অকামলোৱাত অনুষ্ঠিত কৰা হয় এই ডাঙৰীয়া সকাম। এজোপা শতবৰ্ষীয় বটবৃক্ষৰ তলত অনুষ্ঠিত হয় এই সকামভাগ। গোলাঘাটৰ লগতে অসমৰ ভিন্ন প্ৰান্তৰ হাজাৰ হাজাৰ লোকৰ সমাগম ঘটে এই অনুষ্ঠান ভাগিলৈ। কাতি মাহৰ প্ৰথমটো দেওবাৰে সোঁত পোৱা দেখা গ'ল ভক্তপান ৰাইজৰ। প্ৰবাদ অনুসৰি এই স্থানৰ বটবৃক্ষৰ তলত মনোবাঞ্ছা পূৰ্ণ অৰ্থে চাকি বন্তি জ্বলাই প্ৰাৰ্থনা কৰে। লগতে মনোবাঞ্ছা পূৰ্ণ হোৱাৰ বাবে এই সকাম ভাগিলৈ এযোৰা বা এটা আমৰলীয়া হাঁহৰ লগতে কোমোৰা আগবঢ়ায়। আনুমানিক প্ৰায় 200 বছৰ গৰকা এই অকামলা সমন্বয় ক্ষেত্ৰ বৰগুৰি তলতে কাতি মাহৰ কোনো এটা দেওবাৰত সেই স্থানৰ বটবৃক্ষৰ তলত ডাঙৰীয়া ভোগ ভাগ অৰ্চন কৰি সেৱা আগবঢ়ায়। এই বৰগছজোপাৰ তলত সেৱা ধৰিলে, এগচি বন্তি জ্বলালে নিশ্চয় মনৰ আশা পূৰ্ণ হয়। এই বিশ্বাসৰ বাবে অসমৰ বিভিন্ন প্ৰান্তৰ পৰা অগণন লোকৰ সমাগম ঘটে। এই প্ৰবাদ লোকবিশ্বাস অতিকৈ পুৰণি। প্ৰবাদ অনুসৰি ঐতিহাসিক বৰগছজোপাৰ তলতেই গৰখীয়াসকলে সকাম ভাগি আয়োজন কৰিছিল। কিন্তু ইয়াৰ গুৰুত্ব আৰু মহাত্ম যেতিয়া লাহে লাহে বৃদ্ধি পালে, তেতিয়াৰ পৰা এই স্থানলৈ অগণন ভক্তৰ সমাহাৰ ঘটা পৰিলক্ষিত হৈছিল। অতি উলহ মালহেৰে আৰু আড়ম্বৰপূৰ্ণভাৱে অনুষ্ঠিত কৰা এই সকাম ভাগিলৈ পুৱতি নিশাৰ পৰাই ৰাইজে ভিৰ কৰা পৰিলক্ষিত হয়। গোলাঘাটৰ পৰা পৰাণ ডেকাৰ প্ৰতিবেদন লোকেল। মোৰ নাম সুমি গগৈ। মনৰ বাঞ্ছা ঘৰখনৰ শান্তি হ'ব লাগে। মোৰ ছোৱালী এজনী আছে, অহা পিছলৈ মেট্ৰিক পৰীক্ষা দিব, তাই হৈ আহিছোঁ। মানুহজন ভালে কুশলে থাকক, সৰু দেউতা শাহুমা ভালদৰে থাকক, সেয়াই আৰু। ইয়াৰ বিষয়ে মই বৰ বিশেষ নাজানো বাৰু, বয়োজ্যেষ্ঠসকলৰ পৰা সুধিবলৈ চেষ্টা কৰিম। ইয়ালৈ আহোঁ মানে এটা প্ৰবাদ আছে যে ইয়াত যদি হেৰি ভোগ দিয়ে, হাঁহ আগবঢ়ায়, তেতিয়া মনোকামনা পূৰ্ণ হয়। সেইকাৰণে প্ৰতি বছৰে মানুহ ইয়ালৈ আহে আৰু ভোগ আগবঢ়ায়। মানুহে প্ৰমাণ পাইছে, সেইকাৰণে মানুহবিলাক ইয়াত প্ৰত্যেক বছৰে বাঢ়ি বাঢ়ি গৈ আছে। মই চিনাতলি ওচৰৰে চাকি জ্বলালোঁ। প্ৰতি বছৰে আহোঁ, ভাল লাগিছে, বহুত ভাল লাগিছে। ইমান সাত্বিক এটা ভাৱ মানুহৰ মনত, তাৰমানে ইমান মানুহ গোট খাইছে, নিশ্চয় কিবা এটা ফল পাইছে, সেইকাৰণে মানুহ ইয়াত গোট খাইছে। এইটো কাতি মাহতে পাতে, কাতি মাহৰ প্ৰথম কাতি মাহতে পাতে, প্ৰত্যেক বছৰে কাতি মাহতে পাতে। নমস্কাৰ, প্ৰথমতে মই সংবাদ বন্ধুসকললৈ মই আন্তৰিক অভিনন্দন জনাইছোঁ বৰগুৰি ঐতিহাসিক সমন্বয় ক্ষেত্ৰৰ তৰফৰ পৰা, আৰু সদৌ অসমবাসীক অকাম ওলোৱা বৰগুৰি ঐতিহাসিক সমন্বয়ৰ তৰফৰ পৰা অজস্ৰ সেৱা আগবঢ়াইছোঁ। আজি আমাৰ বৰগুৰি ঐতিহাসিক সমন্বয় ক্ষেত্ৰৰ এভাগ ডাঙৰীয়া ভোগ। এই ভোগভাগ আমি প্ৰতি বছৰেই কাতি মাহৰ এটা দেওবাৰ দিওঁ, আৰু এটা দেওবাৰত আমি এইকাৰণেই দিওঁ যাতে ভক্তসকল আহিবলৈ সুবিধা হয়। সেইকাৰণে আমি দেওবাৰটোত এই ভোগভাগ আগবঢ়াওঁ। এই ভোগভাগ গ্ৰহণ কৰিবৰ কাৰণে ভাৰতবৰ্ষৰ বিভিন্ন ঠাইৰ পৰা ভক্তসকল আহে। সেই ভক্তসকল ঠিক যোৱাকালি ৰাতি 12:30ৰ পৰাই ভক্তসকলৰ সমাগম ঘটিছে, আৰু সেই ভক্তসকলে ঠিক আমি 12 বজাৰ পিছৰ পৰা আমি চেষ্টা অব্যাহত ৰাখিছোঁ তেখেতসকলক যাতে এই ভোগ আমি দিব পাৰোঁ। দ্বিতীয় কথা হ'ল, এই ভোগভাগ গ্ৰহণ কৰোঁতে আমাক কিছু নীতি নিয়মৰ মাজেৰে কৰা হয়, আৰু এই ভোগভাগ আমি ইয়াত আৰম্ভ হৈছিলে প্ৰায় 150 বছৰ আগত। আমাৰ ককাহঁতে, আজু ককাহঁতৰ দিনৰ পৰাই এই ভোগভাগ চলি আহিছে। এই ভোগভাগ চলি অহাৰ এটা কথা হ'ল, সৰু সৰু ল'ৰা ছোৱালীবিলাকে এই বৰগছৰ তলতেই ৰবাবটেঙা গছ আছে, পনিয়ল গছ আছে, তাতে ফল মূল খাই গৰু চৰায়। এই গৰু চৰাই থাকোঁতে তেওঁলোকে খানা বুলি খাইছিলে, খানা বুলি খাওঁতেই তেওঁলোকক সপোনত দেখালে। সেই সপোনত দেখাৰ পিছত এজন বয়োজ্যেষ্ঠ আহি এই ভোগ হিচাপে আগবঢ়াই দিলে, আৰু তেতিয়া আমাৰ গাঁৱৰ ৰাইজে একেলগে আহি এই ভোগভাগ দিয়ে, আৰু গাঁৱৰ ৰাইজৰ যিখিনি মনৰ কামনা, এই মনৰ কামনাখিনি সিদ্ধি হয় বুলি এটা আমাৰ প্ৰবাদ আছে।